গুড মর্নিং বন্ধু বান্ধবী সকল, কি খবর? আশা করো সকলো ভালে কুশলে আছে আৰু ময়ো ভালে কুশলে আছো। কল্পনা দিকো ডেইলি ব্লগছৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আৰু এতিয়া ভিডিঅটো গাড়ীৰ ভিতৰৰ পৰাই আৰম্ভ কৰিছো, মানে এনেকুৱা বৰষুণ দি আছে, ধাৰাসাৰ বৰষুণ আজি এসপ্তাহ মানেই হল। আপোনালোকৰ ফালে দিছেনে নাই বাৰু? এতিয়া বৰষুণৰ মাজতে আহিলো, হঠাতে এটা ফোন আহিলে আৰু সেই ফোনটো অহাৰ লগে লগে আহিব লাগিব, সেইকাৰণে গুচি আহিলো আৰু ভাবিছো আপোনালোককো জনাওঁ ক'লৈ আহিছো। আৰু ইয়াত দেখা পাইছেই আপোনালোকে, এতিয়া একদম আহিয়ে আছো আৰু, গন্তব্যস্থান পোৱাগৈ নাইকিয়া। গতিকে কিয় আহিছো, কি কাৰণে আহিছো, সেইটো আপোনালোকক আগতে অকণমান ভিডিঅ' এটা দি থৈছিলো বাৰু, যোনসকলে চাইছে তেখেতসকলে হয়তো গম পাইছে বাৰু। এতিয়া তালৈকে আহি আছো, দাদাজনে ফোন কৰি দিছিলে যে আজি বস্তুটো হৈছে, আপোনালোকে নিব পাৰিব, সেইকাৰণে আহিছো। গতিকে বলক আপোনালোকক তাত সুন্দৰকে লগ পাই আছো, বলক। এতিয়া ফাইনেলি পাই গ'লোহি, চাওক মাছৰ মানে পোনা নিব আহিছো, মাছৰ পোনা বুলিয়ে কৈছো আৰু, নিবলৈ আহিছো এতিয়া ইয়াৰ পৰা। আৰু এই দাদাসকলে এতিয়া মানে ফোন কৰি দিলে, গুচি আহিলো। এতিয়া ইয়াতে চাওক, ইয়াৰ পৰা সুন্দৰকে উঠাম, এতিয়া আপোনালোকে চাব। সেইদিনা আপোনালোকক দেখাব নোৱাৰিলো, আজি ভালকে দেখাব পাৰিম দেই। আৰু চাওক কেনেকে নিমিয়া, খালি পানীটো ধুই লৈছে প্ৰথম। এইখনতে আহিব পোনাখিনি ন, পোনাখিনি এইখানে আহিব। আৰু তাত কি দেখিছে, তাত সেইটো চিতলৰ পোনা? অঁ, এই আগত দেখিছে আপোনালোকে সেয়া চিতল মাছৰ পোনা। আৰু এইফালে এতিয়া এতিয়া এইফালে চাব, এই ওপৰত লাগি আছিলে পোনা, ওই দাঙি জমা কৰা। এইটো বাবুৰ সেইফালে দেখা নাই, শুনা তোমাৰ হাতৰ ওচৰত বহুত লাগি আছে, আৰু ওপৰত আৰু ওপৰত খালি কণী টোপা কিমান হব দি থাকে চুইট পাইছোঁ দেই। আপোনালোকেতো দেখা পাইছে একে অকণমান মানে কণীটোৰ পৰা ফুটি ওলাইছেহে আৰু, তেনেকুৱা সেয়াকে মানে কয় আৰু পোনা বুলি। আৰু কিমান দিনত ডাঙৰ হ'ব এইটো? পোন্ধৰ বিশ দিনতে ন, আকৌ ধৰিবলৈ গৈছে ইয়া চাওক। আৰু এফালে কিবা এটা পাম দিছে অক্সিজেন ন, এই মাছৰ যিহেতুকে কণীটো লৈ যায় অক্সিজেন দিছে চাওক। অক্সিজেন দি পেলাই নিব লাগিব ন, তেতিয়া একো নহয়, এয়া অক্সিজেন দি পেলাই লৈ গৈছে চাওক।
অক্সিজেনটো দিয়াৰ পিছত মানে 7-8 ঘণ্টা ফলিবটো যে আছে মানে কি হ'ব দিছে মানে গুড়া কৰি মুনা নালাগে ইয়াত ধৰক এটা কৰিব নালাগে আপুনি খলি হয়তো পানী তিয়াই দিলে কোমলি যাব নহয় এতিয়া যেতিয়া আজি আজি যে গদিলা সময়ত যদি দিব পাৰে একেবাৰে পানীৰ নিচিনা কৰি দিব তাৰমানে ধৰি লওক খলি হয়তো খলি হিচাপে গোটা হিচাপে নহয় নহয় একে পানী আৰু পানী মিলাই পানীটো ছটিয়াই দিলে মোৰ যে দুবিঘা এইফালে আছে নেকি ওপৰলে ইয়াত মাৰক দেখা অকণমান চাওক লৰি আছা দেখা পাইছেনে ইয়াত চাওক আহি পেলাই ঘৰ পালোহি পাই পেলাই ভাবিছোঁ সুন্দৰকৈ চেঞ্জ কৰি পেলাই অকণমান শুই লওঁ মানে গাটো একদম ভাল লগা নাই আৰু মনটোতো ভালেই লগা নাই কৈছোৱে এতিয়া বাজিলেহি 12:30 আৰু 12:30 বজাত মানে এতিয়া ফিচাৰীত দি আহিলোগৈ দেই মানে পুনা ধুনীয়াকৈ ফিচাৰীত দিলোঁ আৰু সন্ধ্যা সময়ত 1/2 কেজি মানে খলি হৈ 1/2 কেজি খলি হৈ ধুনীয়াকৈ তিয়াই মানে একদম পানী নিচিনা কৰি পেলাই আজি দিবলৈ দিছে সেইখিনি দিম কিন্তু দিয়াটো মানে যি বোকা গেলা ৰাস্তাত গৈছোঁ নহয় সেইকাৰণে ভিডিঅ' নকৰিলোঁ আৰু ফিচাৰীত সুন্দৰকৈ দিলোঁ আৰু এতিয়া খলি হৈটো দিয়াৰ সময়ত যদি পাৰোঁ ভিডিঅ' কৰিম বাৰু একে আবেলি সময়ত দিমগৈ মানে খলি হৈ খলিহৈটো 5:00 বজাত দিব দিছে এতিয়া দিবলৈ দিয়া নাইকিয়া আৰু এতিয়া দি কৰি পেলাই মই ভাবিছোঁ আপোনালোকক কওঁ এই মানে 12:30-12:30 মই বেগৰ কোনো সন্ধান পোৱা নাই কৈছোঁ আপোনালোকক আৰু আশা কৰি আছোঁ পাম বুলি পইচাকেইটা বাদ দিছোঁ কাগজ পাতিখিনি মোক দিলেই হ'ব সেইখিনিকে কৈছোঁ আৰু দেখা পাইছে ৰাতি টোপনিও অহা নাই একদম চকুকেইটা একদম সোমাই আছে গতিকে মই সুন্দৰকৈ চেঞ্জ কৰি পেলাই অকণমান আৰাম কৰি লওঁ দেই তাৰপিছত আপোনালোকক লগ পাম নমস্কাৰ বন্ধু বান্ধৱীসকল বহুত সময় বিৰতিৰ পিছত আহিলোঁ আপোনালোকৰ ওচৰলৈ মানে ভাত পানী খাই আজৰি হ'লোঁ আৰু এফালে মাইনাই সুন্দৰকৈ বাচন বৰ্তন ধুই থৈ গ'ল মই এয়া ধুনীয়াকৈ গেছ টেবুল চাফা তাফা কৰিলোঁ আৰু কি হয় ভাত বনোৱাৰ পাছত মই বাৰু ভাত বনাই থাকিলেও গেছ টেবুলখন চাফা কৰি থওঁ আপোনালোকে কৰেনে বাৰু ভাত বনাই থাকিম নহয় এটা চুলাই এনেকৈ চাফা কৰিম আকৌ ইয়ালৈ আনিম আকৌ তেনেকৈ মানে চাফা হৈ থাকিলে ভাল লাগে এতিয়া ধুনীয়াকৈ পাকঘৰ সামৰিলোঁ কিন্তু তাৰ আগতে মই এতিয়া আপোনালোকক কওঁ এইখন চালনী দেখিছে এইখন চালনী আৰু মাইনাহঁতৰ ভিডিঅ'টো চালে আপোনালোকে গম পাব বাৰু কিহৰ কাৰণে এখন মানে চালনীখন এতিয়া মই ডাইৰেক্ট আপোনালোকক চালনীখনে দেখাইছোঁ এইখন সুন্দৰকৈ ধুই থৈছোঁ এয়া চাওক ধুনীয়াকৈ ব্ৰাছ মাৰি মাৰি চাফাকৈ ধুলোঁ ধোৱাৰ পাছত আপোনালোকক দেখাইছোঁ আৰু দেই এইফালে এইখিনি দেখিছেনে এইখিনি হৈছে কঁঠাল গুটিখিনি আঁতৰাই থৈছোঁ এই কঁঠালৰ পৰা গুটিখিনি আঁতৰাই থৈছোঁ আৰু এতিয়া এইখিনি কাকো মাইনাই বোলে আগতে মই তেহেঁতক বহুতকৈ বনাই পেলাই খোৱালোঁ মানে কঁঠালৰ পিঠা খাব আৰু পাতত দিম মই কেনেকৈ দিওঁ আপোনালোকক দেখাম বাৰু কঁঠালৰ পিঠা খাওঁ বুলি মাইনাই কৈ আছোঁ মই কঁঠালৰ পিঠা বনাই দিয়কচোন আপুনি ইমান এলাহ কৰে আচলতে এলাহ বুলি নহয় কিছুমান বস্তু মানে কৰিবলৈ হেৰি হয় মানে একদম সেইকণ সময়ত মানে নকৰোঁ যা নেখাই যায় এনেকুৱা কিন্তু এতিয়া আগ্ৰহ কৰিছে যেতিয়া ল'ৰা ছোৱালীকেইটাই খাওঁ বুলি সেইকাৰণে মানে ভাবিছোঁ আৰু বনাই দিম কিন্তু এতিয়া আকৌ মাইনাই ক'লে অ' মা ভাত পানী খাই লৈছোঁহে অকণমান আপুনি হেৰি শুই লওক তাৰপিছত সন্ধিয়াকৈ বনাব সেইকাৰণে এতিয়া ঢাকি কৰি থ'লোঁ আৰু আপোনালোককো দেখালোঁ আৰু এতিয়া আপোনালোকৰ লগত কথা কেইটামানো আছে বাৰু দেই এতিয়া ভাবিছোঁ মোৰ একদম শয়নকক্ষত আপোনালোকক লগ পাম লাইটটো অফ কৰি থৈ যাওঁ আৰু এটা কাৰণে অফ কৰোঁ ৰুমত যেতিয়া নাথাকোঁ কাম নাথাকে তেতিয়া লাইটটো অফ কৰি দিম আৰু আপোনালোকেও কৰিব দেই লাইটৰ বিল জানেই নহয় আৰু কেনেকুৱা এতিয়া বলক তেনেহ'লে আপোনালোকক সুন্দৰকৈ মই এতিয়া লগ পাম মোৰ শয়নকক্ষত ফেনখন অকণমান লগাই দিছোঁ দেই এতিয়া আহক ধুনীয়াকৈ বহি লৈছোঁ দেই এতিয়া ভাত খাবলৈ আহিলে কাকোহঁত
বহুত কথা পাতিলো কাকুহতর অকনমান ভিডিও বনালো, মানে মই কথা লতা আনিছিল মৰিগাঁৱৰ পৰা। তাৰপিছতে প্ৰথমতে এটা কথা মোৰ সাবস্ক্রাইবাৰ এগৰাকীয়ে আমৰ সতি দিছিলেহি দেই। তাৰপিছতে আৰু এটা কিনাখন মৰিগাঁও যেতিয়া গৈছিলোঁ, মৰিগাঁও গৈ থকা যায় বাৰু মই, তাৰপিছতে মাছৰ কাৰণে যাওঁ দেই বেছিকৈ। তাৰপিছতে মৰিগাঁৱলৈ গ'লোঁ, যাওঁতে মোক চিনি পাই পেলাই আৰু এজন ভাইটিয়ে মোক এটা কঁঠাল দি পঠিয়ালে, কৈছে বাইদেউ এইটো কেঁচাই কেঁচাই খাব বুলি কৈছে, কেঁচাই খোৱা কঁঠাল। আৰু মোৰ মনটোৱে ভাল নালাগিলে এদিন, আৰু যোনটো মানে পকা কঁঠাল মাইনাহঁত আহিলে খাম খাম বুলি কওঁতে কওঁতে একে বেছিকৈ পকি গ'লগৈ। তাৰপিছতে গুটিখিনি উলিয়াই থৈ দিলোঁ, কাকো মাইনাই কঁঠালৰ গুটি খাই বহুত ভাল পায়। তাৰপিছতে গুটিখিনি উলিয়াই থ'লোঁ, থোৱাৰ পাছত আৰু এটা কথা আছে আপোনালোকক ক'ম বাৰু দেই। গুটিখিনি উলিয়াই থ'লোঁ, এতিয়া মাইনাই মানে একদম ইমান ভাল পায় গুটি খাই নহয় কাকোৱেও। এতিয়া দাইলতো বনাইছোঁ, প্ৰথমতে মানে মগু দালি বনাইছোঁ, মোক ডক্টৰে মচুৰ দালি খাবলৈ মানা কৰিছে, আৰু সেইটো আপোনালোকক কোৱা নাই বাৰু, ঘপককৈ ওলাই গ'ল মুখৰ পৰা কথাটো কৈছোঁ। অকণমান এটা অসুস্থতাত আছিলোঁ মানে, মোক কৈছে মচুৰ দালিটো আপুনি 15 দিনৰ পাছতহে খাব, মানে 15 দিনৰ মূৰে মূৰে খাব বুলি ক'লে। দেই মনৰ কথাখিনি কৈছোঁ, আপোনালোকে আকৌ নাভাবিব কিনো কৈ থাকে বুলি। তাৰপিছত ডক্টৰে মানে ক'লে যে 15 দিনৰ পাছে পাছেহে আপুনি মচুৰ দালিটো খাব, এনেই মগু দালি আপুনি খাব পাৰে। আৰু এওঁ মানে মগু দালি আৰু মাটি দালি একদম খুব ভাল পায়, আনি থয়ে। তাৰপিছতে মই মগু দালি বনালোঁ, মগু দালিত মাইনাই কৈছোঁ, মায়ে হেৰি মানে খাৰ দি পেলাই কলা খাৰ অকণ দিব, তাৰপিছতে আদা নহৰু থেতেলাই পেলাই তেনেকৈ মই তেল মাৰি মই তেনেকৈ খাম, জলকীয়া চলকীয়া দি পেলাই। তাৰপিছত তেনেকৈ দালি বনালে। তাৰপিছতে কালি ৰাতি অনা মাংস আছিলে, মই মাংস বন্ধ কৰিছোঁ, মানে অকণমান মাংস খোৱা বন্ধ। তাৰপিছতে মাংস আছে, তাৰপিছতে ভোল জিকা আৰু কঁঠাল গুটি ভাতকেৰেলা এনেকৈ মিক্স ভাজি বনাইছে। তাৰপিছত মাছ ফ্ৰাই কৰিছোঁ, তাৰপিছত বিলাহী মাইনাই পিটিকা বনাইছে আৰু বেঙেনা ভাজি দিছে কাকোক, ইমানবিলাক বোলো আছে। তেনেকৈ মানে ভাত খাইছোঁ, ভাত খাই থাকোঁতে মানে ভাত পানী খাই একদম সকলোখিনি সামৰি খুতৰি মাইনাহঁতে মই নগ'লোগৈ ফিচাৰীত মানে মাছ পোনা পেলাবলৈ, মই নগ'লোঁ আৰু দেই। মই কৈছোঁ আপোনালোকৰ মনটো বহুত বেয়া লাগি আছে যে, সেইকাৰণে মানে মাইনাহঁতক ক'লোঁ তুহুতে যা। তাৰপিছত কাকো মাইনাহঁত গ'ল, গৈ পেলাই সেয়া ফিচাৰীত মাছো পেলালেগৈ পোনা। পেলোৱাৰ পিছত মানে আমি যিহেতুকে গঠনমূলকভাৱে আমি কিবা এটা কাম কৰিবলৈ হ'লে ঘৰৰ সকলোখিনি মিলি পেলাই মানে আমি আলোচনা কৰোঁ, কিন্তু কাকোতকৈও মানে মাইনা বেছি টেঙৰ। কাকোৱে মানে কথাবিলাক সুধি থাকে যে, মাইনাই কয় তোক এবাৰ ক'লে নহয় নেকি, মায়ে দেখোন তোক এবাৰ ক'লেই। কাকোৱে কয় ৰচোন মই ভালকৈ শুনি লওঁ, ৰচোন মই ভালকৈ বুজি লওঁ, তই কি জান, যেতিয়া মোৰ ওচৰলৈ কোনোবা আহিব তেতিয়া মই তাৰ উত্তৰটো দিব লাগিব নহয়, সেইকাৰণে বোলে মই মায়ৰ পৰা ভালকৈ জানি লওঁ। তাৰপিছত মাইনাকে এবাৰ ক'লে মাইনাই বুজি পায়। তাৰপিছতে মই এতিয়া কৈছোঁ আপোনালোকক, আৰু সেইখিনি কাম আপোনালোকেও কৰি থব, কাৰণটো হৈছে বহুত ক্ষেত্ৰত পাইছোঁ, বহুতো ক্ষেত্ৰত পাইছোঁ। আৰু মই যেতিয়া আপোনালোকলৈ কওঁ কথাসমূহ, সেইসমূহ মানে মই নিজৰ লাইফত মোৰ নিজৰ জীৱনটোৰ লগত যিখিনি ঘটি থাকে, যিখিনি ঘটনা ঘটি থাকে, সেইখিনিহে মই আপোনালোকৰ ওচৰত প্ৰকাশ কৰোঁ। বেলেগে হয়তো ক'ব নোৱাৰিব কিয় মোৰ কথাটো এনেকৈ কৈছ, কিয় কাৰোবাৰ লগত হয়তো মিলি যাব পাৰে, কিন্তু সেইটো কথা নহয় যে মই তেখেতক লৈহে কৈছোঁ, কিন্তু মোৰ লগত যিখিনি হৈ আছে মই সেইখিনি ফালৰ পৰা আপোনালোকক কৈছোঁ। আপোনালোকৰ সন্তানক, ল'ৰাই হওক বা ছোৱালীয়েই হওক, আপোনালোকৰ সম্পত্তিৰ তালিকা, পইচা পাতিৰ ক্ষেত্ৰত কোৱা নাই, আপোনালোকৰ মাটি বাৰী সম্পত্তিখিনি কি হয় জানেনে, আপোনালোকৰ ল'ৰা ছোৱালীক ভালকৈ দেখাই দিব লাগে, আপোনালোক জীয়াই থাকোঁতেই সুন্দৰকৈ দেখাই দিব লাগে। আমাৰ এইটো ক্ষেত্ৰত কাকোতকৈ কিন্তু আমাৰ মাইনাক ক'ব লাগিব, আৰু ভগৱানে দুয়োটাকে ভালে কুশলে ৰখাক, লগতে আপোনালোকো ভালে কুশলে থাকক। আৰু মোৰ কথাকেইটা এতিয়া আপোনালোকে অকণমান হ'লেও মন দি পেলাই শুনিব। কথাটো হৈছে, কেতিয়াবা আমি দেখোঁ মানে মাক দেউতাক যেতিয়া অকালতে এই পৃথিৱীৰ পৰা গুচি যায়, তেতিয়া সন্তানকেইটাৰ কাৰণে ওচৰৰ মানুহে বা পৰিয়ালবৰ্গই কি কৰে, মাটি সম্পত্তি লৈ বহুত কাজিয়া পেচাল কৰে, মাটি সম্পত্তি লৈ বহুত কৰে। আপুনি গমেই নাপাব আপোনাৰ নামৰ মাটিখিনি কিনো কেনেকুৱা চক্ৰান্ত কৰি বেলেগে তেনেকৈ আত্মসাত কৰাও দেখিছোঁ। গতিকে এইখিনি যাতে নহওক, সেইকাৰণে মানে আপুনি তাৰ আগতীয়াকৈ আপুনি ভালকৈ থাকোঁতে, আপুনি সুস্থ অৱস্থাত থাকোঁতে আপোনাৰ মাটি বাৰী যেনেকুৱাখিনি যেনেকুৱা ধৰণত পজিশ্যনত আছে, সেইখিনি সকলোখিনি যাতে আপোনাৰ সন্তানে জানে, সন্তানক আপোনালোকে অৱগত কৰিব কথাসমূহ, যে এইখিনি মাটি এনেকুৱা, এইখিনিত ইমানখিনি আছে, এইখিনিত ইমানখিনি আছে। আৰু সেইখিনি যে মই জানি শুনি আগতীয়াকৈ মই মোৰ ল'ৰা ছোৱালীহালক কৈ থৈছোঁ, আকৌ আজি পুনৰাবৃত্তি কৰিছোঁ সিহঁতক, গতিকে কাৰণ তেহেঁত গৈছে ফিচাৰীত মাছ দিবলৈ, সেইকাৰণে মানে মই কৈ থৈছোঁ যে দেহা এনেকুৱা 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 সকলোখিনি কৈছোঁ। মনটো ভাল লাগিছে, খালী হৈ গৈছে, কাৰণ কি জানেনে, কাইলৈ যদি নকওঁ আৰু সেইখিনি ক'লে বেয়া পাব, গতিকে আপোনালোকেও সেইখিনি কাম কৰি থ'ব, নহ'লে হয়তো সময় মূৰত পস্তাব লাগে কিছুমান ক্ষেত্ৰত, সেইকাৰণে ক'লোঁ। আৰু সময় থাকোঁতে ঠিক ঠাক কৰি থৈ গ'লে ভাল হয়, ল'ৰা ছোৱালী তেতিয়া ইমান কষ্ট নাপায়। বহুতে কোৱা শুনো মা দেউতাহঁতে তেতিয়া ঠিক কৰি থৈ নগ'লে এতিয়া আমি এইবিলাকত জালাত মৰিছোঁ, তেনেকুৱাও কোৱা শুনো। আপোনালোকক কৈছোঁ সময়ৰ কাম মানে সময়তে কৰি থ'ব আপোনালোকে।
কথা কিছুমান কথা আছে মানে খুহুতিয়া, যেনেকে দাঁত থাকুনতেই মাংস খাব লাগে, দাঁতকেইটা নাইকিয়া হৈ যোৱাৰ পিছত মাংস খায়ো লাভ, মানে মাংস খাবলৈকে মন নাযায়, মানে দাঁতেই নাই ক'ৰপৰা খাব। গতিকে সময় থাকোঁতেই সকলো কাম কৰিব লাগে। আৰু এষাৰ কথা কওঁতে নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ, আপোনালোকৰ বেষ্ট ফ্ৰেণ্ড আছেনে নাই, বান ল'ৰাই হওক বা ছোৱালীয়ে হওক, বেছিকৈ মানে বিশেষকৈ আপোনালোকে ল'ৰা বন্ধু হ'লে বহুত ভাল, গম পাইছেনে, ল'ৰা বন্ধু হ'লে মনৰ কথা কাৰো আগত নকয়, হয়নে নহয়? কিন্তু আপোনাৰ লগতে থাকিব, আপোনাৰ লগতে ইমান সুন্দৰকৈ কথা বতৰা, আপোনাৰ প্ৰত্যেকটো কথা জানিব দেই, মই কৈছোঁ আপোনাৰ প্ৰত্যেকটো কথা তেওঁক আপুনি শ্বেয়াৰ কৰিব, আপোনাৰ বান্ধৱীগৰাকীৰ কথা কৈছোঁ, তাৰপিছতে ধুনীয়াকৈ দুয়োজনীয়ে মকামিলাকৈ থাকিব থাকিব। কিন্তু বান্ধৱীয়ে বান্ধৱীৰ শত্ৰু, পেটে পেটেকৈ আপোনাক বেয়া পায়, আপোনাক সুন্দৰকৈ আপোনাৰ মুখৰ আগত প্ৰশংসা কৰি থৈ যাব নহয়, তাৰপিছত আকৌ পিছটো দিলে আৰু তেওঁলোকৰ ওচৰত তেনেকৈ বদনাম গাইগৈ। গতিকে এই শ্ৰেণীৰ মানুহৰ পৰা সদায় সাৱধানে থাকিব। আজিকালিতো মই বহুতখিনি বুজিছোঁ, আজিকালি বহুতখিনি বুজিছোঁ দেই, বিশেষকৈ আমাৰ মাইনাই কিছুমান কথা কৈ থাকে মোক, মই ইমান হেৰি নকৰোঁ, আমাৰ মাইনাই কৈ থাকে, অ' মা এনেকুৱা, অ' মা তেনেকুৱা। গতিকে হয় সৰু হ'লেও ল'ৰা ছোৱালীয়ে কিছুমান কথা বুজি পায়, গতিকে মানে মুখৰ আগত কৈ পেলাই বেয়া হোৱাতকৈ, মানে মুখৰ আগত কিবা এটা আপুনি বেয়া পাইছে মুখৰ আগত ক'ব লাগে, হয় এই মুখৰ আগত নকৈ পেলাই যে বেলেগৰ আগত ফুচুককৈ কয়গৈ, সেই কথাবিলাক কিন্তু বহুত বেয়া। আৰু যোনসকল মোৰ শুভাকাংক্ষী তেখেতসকলকো কৈছোঁ, আপোনাৰ বিষয়ে বেয়াকৈ কৈ থাকক, আপুনি এটা কথাই মনত ভাবিব, আপোনাৰ বিষয়ে বাৰু বেলেগ এগৰাকীৰ আগত বহুত বেয়াকৈ ক'লেগৈ দেই, সেই বেয়াকৈ কোৱাগৰাকীয়ে বাৰু আপোনাক কিবা ক'বহি পাৰিবনে, যোনগৰাকীয়ে আগত কৈছে সেইগৰাকীয়ে জানো আপোনাক কিবা ক'বহি পাৰিব। গতিকে এই বদনাম চদনাম আপোনালোকে শুনক, যোন মানুহ ভাল, আজি কিছুমান কমেণ্টো পাইছোঁ বাৰু, কৈছে মানে মোক এটা কমেণ্টেই দিছে, আপোনালোকে মোৰ কমেণ্ট বক্সত চাবগৈ যে এনেকুৱা তাই বেয়া। গতিকে মই কৈছোঁ মোৰ ক্ষেত্ৰততো মই বেয়া দেখা নাই, মোৰ ক্ষেত্ৰত আজি 8 বছৰ হ'ল মাইনা, মইতো একো বেয়া দেখা নাই, গতিকে মই কিয় বেয়া ক'ম? সেইকাৰণে মই তেওঁলোকক উত্তৰটো দিছোঁ যে নিজ ভালেই জগত ভাল, যদি আমি নিজকে সংশোধন কৰিব পাৰোঁ, যদি আমি নিজকে ভাল বুলি ক'ব পাৰোঁ, তেনেহ'লে সকলোকে আমি ভাল দেখোঁ। আৰু সেয়াই লোকলৈ এটা আঙুলি টোৱাইছোঁ নহয়, এই এটা আঙুলি মোৰ ফালে হৈ আছে, হয়নে? গতিকে লোকলৈ আঙুলি টোৱাৰ আগত নিজেই সংশোধন হ'ব লাগে। আৰু কি বুলি ক'ম ন, সেইখিনিকে ক'লোঁ আৰু ল'ৰা ছোৱালীকেইটাৰ লগতনো কি কথা পাতিলোঁ, কি কথা পতা নাই, সকলোখিনি কওঁ। সৰু ল'ৰা ছোৱালী যেতিয়া মানে মোৰ মনত সৰুৱেই, কাকোৰ কথাবিলাকত আৰু সৰু সৰু লাগে, কাকোৰ কথাবিলাকত মানে আৰু সৰু সৰু লাগে, মানে কাকোৱে কেনেকুৱা ধৰণৰ কথা কয়, একদম আপোনালোকক কি বুলি ক'ম, একেবাৰে সৰু হৈ আছে, মানে কিছুমান কথা কয় একেবাৰে সৰু হৈ আছে, অ' মাই হয়নে এইটো মোক এতিয়া কি কৈছে দেই, তলা চাবি ভাত পানী খাই পেলাই অ' মাই তলা চাবি মাৰি শুই থাকেগৈ যোৱা আৰু মই 5টা 6টা বজাত উঠি পেলাই পিঠাকেইটা বনালেও হ'ব, মই কৈছোঁ হ'ব নহয়, সি মানে কি কৈছে একদম মেইন গেটতো তলাটো মাৰি দিছে, বোলো তুহুত আছে নহয় এতিয়া মোৰ টেনশ্যন নাই, একে ডাঙৰ গেটখনতো সি তলা মাৰি মোক ভিতৰত সোমোৱাই থৈ গৈছে, কৈছে এতিয়া শুই থাকেগৈ যোৱা 6টা বজাত উঠি পিঠাকেইটা বনালেও হ'ব, মানে কঁঠালৰ পিঠা। গতিকে এতিয়া আহিলোঁ আপোনালোকৰ ওচৰত, মনৰ কথা ক'লোঁ, আৰু আপোনালোকেও নিজৰ সন্তানে কি ভাল পায়, নিজৰ সন্তানে কি বিচাৰে, সেইখিনি কথা আপোনালোকে আৰু ঘৰত কিবা এটা ভাল কাম কৰিবলৈ হ'লে সদায় গঠনমূলকভাৱে গোটেইকেইজন বহি আপোনালোকে আলোচনা কৰিব, আৰু সেই আলোচনা কৰা কামটো সদায় সিজি উঠে। আৰু আপোনালোকেও নিজৰ সন্তানে কি ভাল পায়, নিজৰ ল'ৰা ছোৱালীৰ লগত আপোনালোকে সুন্দৰকৈ ঘৰত যদি কিবা এটা ভাল কাম কৰিবলৈ লৈছে, সকলো বহি আপোনালোকে গঠনমূলকভাৱে আপোনালোকে আলোচনা কৰিব, আৰু সেই আলোচনা কৰি কৰা কামটো সদায় সিজি উঠে। আৰু এতিয়া বহুতখিনি কথা আপোনালোকক ক'লোঁ, এতিয়া মই মানে কাপোৰ এযোৰ আনিছিলোঁ যে, সেই কাপোৰযোৰ আপোনালোকক দেখাওঁ, আৰু তাৰপিছত কি হয় কি নহয় সকলোখিনি দেখাই থাকিম আৰু দেই, কাৰণ মই কঁঠালৰ পিঠা বনোৱাখিনি মই বনাম, মাইনাহঁতৰ ভিডিঅ'ত চাব আৰু আপোনালোকে, আৰু মই সেই একেটা ভিডিঅ'কে নিদিওঁ, আৰু মোৰ কথাহে কোৱা বেছি, হয়নে নহয়? মই কথা কৈয়ে ভাল পাওঁ, মই আপোনালোকৰ লগত মোৰ মনৰ কথাবিলাক পাতিলেই মোৰ বহুত মনটো খালী খালী লাগে। এইখিনিতে মানে মই আপোনালোকক আৰু এটা কথা কওঁ, সেইটো আপোনালোকে ভুল নুবুজিব আকৌ দেই, কথাটো মানে কি জানে, কালি যেতিয়া মানে এওঁ মোক ফোন কৰিলে, ফোন কৰোঁতেহে মোক সেই ঘটনাটো হ'ল, তেতিয়াই চাগে হ'ল উৎপাতকৈ উঠোঁতে গাড়ীত, তাৰপিছত মই মানে এওঁক ক'লোঁ, আমাৰ মানে এওঁ মানে কি বুলি কৈছে জানে মোক, কৈছে হেৰি এই তুমি বোলে কি ভিডিঅ' বনাইছিলা, বোলে ভিডিঅ' চাই পেলাই বোলে একদম, সেইকাৰণে মই আজি তেনেকৈ লিখিছোঁ, তুমি বোলে কি ভিডিঅ' বনাইছিলা, মানুহ আহি ঘৰ পালেহি, আৰু সেই যুৱককেইজনে আমাৰ এওঁক কৈছিলে যে আমি বাইদেউৰ ভিডিঅ' চাই আমি ভাল পাওঁ, সেইকাৰণে আহিছোঁ, এওঁ কি শুনিলে জানো, তাৰপিছত একদম যেতিয়া পইচাটো হেৰাইছে মই এওঁক এওঁ উধাই মুধাই গালি দিছোঁ আৰু, তোমাৰ কাৰণে মোৰ এনেকুৱা হ'ল, তোমাৰ কাৰণে এনেকুৱা হ'ল, মই কি জানো বোলে মোক কি মোৰ কাৰণে হৈছে, বোলে নিজে বোলে বেগটো ভালকৈ ল'ব নোৱাৰে,
তারপর মানে সেই আমার মনটা আকো পিছত বেয়াও লাগিছে, আয়ো এগনু কিয় গালি দিছিল, সৎ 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 এগনু বারো কিয় গালি দিছিল, এও আসলতে তেওঁলোক আহিছে কারণে কথাটো কৈছে। আর এও মানে কি মানে কিবা হয়েছে বলে কিবা বেলেগ ভিডিও দিলু নাকি, আর মানে সেদিনা যেহেতুকে ইউটিউবত মোৰ ভিডিও ডিলিট হয়ে গেছে, এও ভাবিছে কিবা হল কিবা ভিডিও দিলে আকো লড়া সকল আহিলে, কিন্তু তেখেত সকলে মোক বিচাৰি আহিছে, তার কারণে বহুত বহুত আকো মোৰ ভিডিওটোৰ যোগেদি তেওঁলোকক ধন্যবাদ জনাইছো। কালি তিনি ঠাইৰ পৰা আহিছে মোলৈ, মানে 20 জনত তেওঁলোকৰ তাত মোক নিমন্ত্রণী পত্র দি থৈ গৈছে, 20 জনত যাব লাগিব, যেহেতুকে 20 জনত ৰাভা দিৱস পাতিছে, আমাৰ জামুগুৰিত মাতিছে, ডিমৌত মাতিছে, আৰু কালি মাতি থৈ গৈছেহি মোক আমাৰ দীঘলীপাৰ, বারে বারে দীঘলী পুখুরী আহি থাকে দীঘলীপাড়াত, গতি কত যাও কেনেকে মই টাইমখিনি মানে সময়খিনি কত কত কেনেকে মিলাব পাৰো সেইখিনি আপোনালোকক দেখাম, বাৰু ভিডিও কৰো যেতিয়া প্ৰত্যেকটো কথা দেখাম ন, গতি পক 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 বহুত কৰিলো, এতিয়া আহক সুন্দরকে আপোনালোকক কাপোৰযোৰ দেখাই লওঁ। আহক এতিয়া একদম লৈ আহিছো, এয়া চাওক দেখিছেনে, ছায়াৰ দেখিছে, ছায়া ষ্টোৰ, ইয়াৰ পৰা এতিয়া মই কাপোৰযোৰ উলিয়াম, বিলখনো ইয়াতে আছে, আর তারপরে তেনেকা সেটবিল মানে তারপরে লো বারো, এই এখন ভাল, ও এখন আকো দেখাবও নয়, এখন কিনা একটা দেখালে আজিকালি ইউটিউবে কিনা এইবিল বস্তু দেখালে দেখুন ডিলিট করে দিয়ে ভিডিও নেদেখাও দে, এইখানে কাটি দিব লাগবে। আর এটা এইযোর কাপড়জোর চাও, এবার লাল মার্কা লাল দুপাত্তা মলমলকা, এইযোর কাপড়জোর চাও লাল দুপাত্তা মলমলকা, এবার এই বেগটা উড়িয়ে গেছে, এইযোর কাপড়জোর খুলি পেলায় দেখাম নাকি, খুলি পেলায় দেখাইছো রব, দেখা পাইছেনে এইযোর, আর প্রাইসটো হৈছে কত গল, ইয়ার প্রাইসটো লৈছে 1349, এইযোর সব বেশি দামরও নহয় তথাপিতো মানে বহুত ভাল হয়, মানে পিন্ধিলে বহুত ভাল লাগে, কাপড়টো একদম বহুত কোমল। আর আগতে মই এজোর গ্রিন লৈছিলো, এজোর চকলেট কালার লৈছিলো, তাতে লৈছিলো এইযোর, আর এতিয়া কি বুলিনো কম, দেখালোয়ে সকলোখিনি হয়, গতি লড়া ছালীকিটার যদি অকনমান ভিডিও করব পারো করিম নে নকরিম, নকরোয়ে নাকি, তেহত ভিডিওটা চাব আর মোক দে, তেহতর আকো ভিডিও করে না থাকো, এটা ভিডিওটো সামরণিয়ে মারিম, গতি আপনার আকো এবার কইসো মোর ভিডিও সমূহ যেটা চাই পেলায় আপনাদের ইমান সুন্দর সুন্দর কমেন্ট দিয়ে মোর একদম ভাষা নাই আর দেই, আপনাদের সময় উলিয়াই পেলায় মোর ভিডিও সমূহ ইমানখিনি, মই কালি 31 মিনিটের ভিডিও দিছো, ইমানখিনি বহুমূলীয়া সময় নষ্ট করে আমার ভিডিও সমূহ চাইছে, মানে বিশেষকে মোর ভিডিও সমূহ চাই আপনাদের অন্তত এশারি বাক্য লিখিছে সুন্দরকে, আর সেই সুন্দরকে যোনশারি বাক্য লিখিছে সেয়া হয়েছে মোর অন্তর সাজ বহি গেছে, গতি আর তাতকে মোর একো নালাগে, মোক বহুত মরম চেনেহ দিছে আপনাদের, বহুত মরম চেনেহ দিছে, আর মই এখার কথা কৈছিলো সেই ভিডিওটোত পুরোহিত দিনাখন লেচু বাগানলে যোৱা ভিডিও এটা দিছিলো, লেচু বাগানলে যোৱা এটা ভিডিওত মই আপোনালোকলে এটা কথা কৈছিলো যে ঘরখন যিমানেই ডাঙৰ নহওক বা মানুহ যিমানেই ডাঙৰ নহওক সৰু মানুহক সদায় গুৰুত্ব দিব লাগে, ঠিক তেনেকৈ ঘরখন যিমানেই ডাঙৰ নহওক সৰু বস্তুটোক আমি গুৰুত্ব দিলেহে আমি ঘরখনৰ সুৰক্ষাটো পাওঁ, যেনে চাবিটো আমাৰ হাতৰ মুঠিত থাকে হয়নে, যিমানেই বিশাল ঘৰটো নহওক চাবিটো কিন্তু আমাৰ সুৰক্ষাটো কিন্তু আমাৰ হাতৰ তলতে হাতৰ ভিতৰত থাকে, মুঠি ভিতৰত থাকে, ঠিক তেনেকৈ সৰুক কেতিয়াও মানে সৰু বুলি ভাবিব নালাগে, সেই সৰু বস্তুটোৱে বহুত ডাঙৰ কাম কৰে, সেই চাবিটো খুলি দিয়াৰ লগে লগে আপোনালোকৰ ঘৰখন কি হৈ যায় মুকল খাই জানে নাযায়, ঠিক তেনেকৈ সৰু সৰু ল'ৰা ছোৱালী বুলিয়ে কোৱা নাই যে অফিচাৰ ৰেংকৰ যোনসকল মানুহ আৰু তেওঁলোকৰ তলত থকা যোনসকল কৰ্মচাৰীসকলক কেতিয়াও সৰু বুলি ভাবিব নালাগে, সেই সৰু মানুহ সকলৰ সৰু সৰু মানুহ যাক ভাবে যোনসকলে ভাবে এইবিলাক সৰু মানুহ কাম নাই সেইবিলাকেহে কিন্তু সুন্দৰকৈ আপোনাক সুৰক্ষা দি আছে, বেছিকৈ বহলাই নকওঁ আৰু দেই, গতিকে এইখিনিকে কৈ এতিয়া মই আপোনালোকৰ ওচৰৰ পৰা বিদায় ল'বলৈ ওলাইছোঁ, আহি আছোঁ আপোনালোকৰ মাজলৈ আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে, আর কি বলে কম, তেনহলে এতিয়া আপনাদের বিদায় লৈছো, বাই বাই, সকলো ভালে কুশলে থাকিব।